নমস্কার, পুৱাৰ প্ৰথমটো বাতৰিৰ সৈতে ষ্টুডিঅত মই ঋতু মেধি। আৰু এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। ৰাজ্যত কৰোণা ভাইৰাছত আক্ৰান্তৰ সংখ্যা দিনক দিনে বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে আৰু শেহতীয়া 24 ঘণ্টাতো 1600তকৈ অধিক লোক নতুনকৈ আক্ৰান্ত হ'ল মাৰাত্মক মহামাৰী কভিড-19ত। আৰু শেহতীয়াকৈ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিশাৰ ভাগত টুইটাৰ হেণ্ডেলযোগে প্ৰকাশ কৰিলে এটা গুৰুত্বপূৰ্ণ তথ্য। ৰাজ্যত বৃদ্ধি পাইছে কৰোণা সংক্ৰমিতৰ সংখ্যা আৰু অসমত নতুনকৈ 1632গৰাকী লোকৰ দেহত ধৰা পৰিল কভিডৰ অৱস্থিতি। আৰু শেহতীয়া 24 ঘণ্টাত 1632গৰাকী লোকৰ দেহত ধৰা পৰিছে কভিডৰ অৱস্থিতি। এইফালে বিগত 24 ঘণ্টাত 33,656গৰাকীৰ কৰা হৈছিল কভিডৰ পৰীক্ষা আৰু পজিটিভিটিৰ হাৰ 4.8% বৃদ্ধি পাইছে। 4.85% বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে পজিটিভিটিৰ হাৰ। আৰু শেহতীয়া আক্ৰান্তৰ ভিতৰত 387গৰাকী গুৱাহাটী মহানগৰৰ বুলি জানিব পৰা গৈছে। আৰু ইফালে যোৰহাটত 140 আৰু ডিব্ৰুগড়ত 118জন শেহতীয়া 24 ঘণ্টাত নতুনকৈ আক্ৰান্ত হৈছে কভিড-19ত। আৰু এই পৰ্যন্ত অসমত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পালে 185,444জনলৈ। আৰু অসমত এই পৰ্যন্ত সুস্থ হৈ উঠিছে 150,773গৰাকী লোক। এইসকল লোকক ইতিমধ্যে চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হৈছে। আৰু আনফালে এই পৰ্যন্ত চিকিৎসাধীন অৱস্থাত আছে 33,933গৰাকী লোক। এইসকল লোকক চিকিৎসকৰ তত্বাৱধানত ৰখা হৈছে, চিকিৎসা প্ৰদান কৰি থকা হৈছে। ৰাজ্যত বৃদ্ধি পাইছে কভিড-19ত আক্ৰান্তৰ সংখ্যা। শেহতীয়া 24 ঘণ্টাত 33,656গৰাকী লোকৰ কৰা হৈছিল কভিড পৰীক্ষা আৰু তাৰে ভিতৰত 1632গৰাকী লোকৰ দেহত নতুনকৈ ধৰা পৰিল কভিড-19ৰ অৱস্থিতি। আৰু ইয়াৰ লগালগে 185,444জনলৈ বৃদ্ধি পালে সমগ্ৰ অসমত কভিড-19ত আক্ৰান্তৰ সংখ্যা। আৰু এই পৰ্যন্ত সৰ্বমুঠ 148,960গৰাকী লোক সুস্থ হৈ উঠিছে কৰোণাৰ পৰা আৰু এইসকল লোকক যাবলৈ দিয়া হৈছে চিকিৎসালয়ৰ পৰা। আৰু আনহাতে 35,746গৰাকী লোকৰ দেহত এই পৰ্যন্ত সক্ৰিয় অৱস্থাত আছে কৰোণাৰ অৱস্থিতি। আৰু দুৰ্ভাগ্যজনকভাৱে সমগ্ৰ অসমত 735গৰাকী লোকৰ মৃত্যু হৈছে আৰু কৰোণাই প্ৰাণ লৈছে সমগ্ৰ অসমত 735গৰাকী লোকৰ। আৰু গুৱাহাটী মহানগৰীটো শেহতীয়াকৈ বৃদ্ধি পালে কভিডৰ আক্ৰান্তৰ সংখ্যা। 387গৰাকী লোক শেহতীয়াকৈ কালিৰ দিনটোত আক্ৰান্ত হ'ল গুৱাহাটী মহানগৰীত কভিড-19 পজিটিভত।